মই চাওমিন মই ৰোল খাম চাহ খাবলৈ সময় নাই চাহ কেনে চাব লাগে এই না না মই ৰোল খাম আজি খাব কাৰণে ভোক লাগিছে এইজোৰে খাই খাওঁ খাওঁকে থাকে সদায় ৰবা এইটো চাওনি অ'কে তৰালি কথা এটা আছিল তোমাৰ লগত মানে চিঠি এখন দিবলগীয়া আছিল পঢ়ি চোৱা কি হয় আরে এখনতো সেই যে মই পইচা টকা যায় মোক সদায় দি থাকে যায় কি ই মানে পিয়ন নহয় মই এখন ইমান দিনৰ পৰা ময়ে দি আহিছিলোঁ ক্লাছ 8ৰ পৰা আজি 4 বছৰ ধৰি মই দি আহিছোঁ মই বিশ্বাসে নকৰোঁ নহয় মই তোমাক সঁচাকৈ বহুত বেছি ভাল পাওঁ তুমি জানাই ন মই বাকী চিঠিবোৰত কেনেকৈ লিখোঁ ইয়াত লিখা কবিতা ছবি চব মই লিখোঁ আৰু মই আঁকো মই বিশ্বাস নকৰোঁ এইবিলাক ঠিক আছে তুমি এবাৰ যোৱাই দিয়া তুমি যদি বিশ্বাস নকৰা মই গাই শুনাব পাৰোঁ মই গাওঁনে স্নিগ্ধ হিয়াত মোৰ সোণোৱালী ছবি তুমি স্নিগ্ধ হিয়া মোৰ তৰালি মই সঁচাকৈ তোমাক বহুত বেছি ভাল পাওঁ এইবিলাক ধেমালি কৰি নাথাকিবা তুমি ইয়াৰ পৰা যোৱাই দিয়া তুমি প্লিজ মোক বিশ্বাস কৰা ইয়াত লিখা কবিতাবোৰ ইয়াত লিখা মই চবৰে আগত মই ইমান নাৰ্ভাছ হৈ গৈছোঁ কাৰণে মই গাব পৰা নাই কিন্তু সঁচাকৈ মই আঁকিছোঁ আৰু মই লিখিছোঁ তুমি প্লিজ বিশ্বাস কৰা এইবিলাক ধেমালি কৰি নাথাকে মই তোমাক আকৌ এবাৰ কৈ আছোঁ যোৱাই মই সঁচাকৈ তোমাক বহুত বেছি ভাল পাওঁ তৰালি মই ইমান দিনৰ পৰা চিৰিয়াছলি মই তোমাক সঁচাকৈ বহুত বেছি ভাল পাওঁ মই তোমাক পাহৰিব নোৱাৰোঁ মোৰ সমান তোমাক কোনেও ভাল পাব নোৱাৰে মই সঁচাকৈ তোমাক বহুত বেছি ভাল পাওঁ তৰালি সঁচাকৈ মই তোমাক বহুত বেছি ভাল পাওঁ মোক ৰিজেক্ট নকৰিবা তৰালি মই তোমাৰ বাবে এটা আঙুঠি তোমাক বহুত বেছি ভাল পাওঁ প্লিজ মোক ৰিজেক্ট নকৰিবা তৰালি প্লিজ নোৱাৰিম মই তোমাক নাপালে জীয়াই থাকিব নোৱাৰোঁ মই তৰালি প্লিজ চবে চাই তুমি যোৱাচোন যোৱা তৰালি প্লিজ মোক মই তোমাক মোক ৰিজেক্ট নকৰিবা তৰালি প্লিজ মোক ৰিজেক্ট নকৰিবা মই জীয়াই থাকিব নোৱাৰোঁ তোমাৰ অবিহনে মই জীয়াই থাকিব নোৱাৰোঁ তৰালি তই কি কলেজত এইবোৰ কৰিব যাওঁ হা বোলা আপুনি নেকি দিদীপ হয় আমি মানে মীমাংসা কৰিবলৈ আহিছিলোঁ আচ্ছা মানে যিখিনি হ'ল ল'ৰাজন সি আছিলে অঁ মোৰে ভাইটি হয় ই ভুল কৰিছে মই তাক বুজাইছোঁ সেইবিলাক কৰিব নালাগে কিন্তু এতিয়া যি হ'ল আমি মীমাংসা কৰিবলৈ আহিছোঁ এই মীমাংসা কৰি কি পাব গোটেই নিউজ চেনেলত মোৰ ভণ্টিৰ কিমান বদনাম হৈছে আপুনি নাজানে মোৰ যি ৰেপুটেশ্যন সেই ৰেপুটেশ্যনত কিমান বেয়া দাগ লাগিছে সেয়া আপুনি নাজানে গম পাইছে মই বুজি পাইছোঁ সেইটো কাৰণে আহিছোঁ তোৰ কাৰণে আজি মই কথা শুনিব লগা হৈছে বেলেগৰ বুজিছ কলেজত এইবিলাক কৰিবলৈ আহিছ পঢ়া নামত আচ্ছা এতিয়া যি হ'ল আপুনি তাক অকল সেইখিনি কথা কৈ পিনে শান্ত নকৰিব তাইৰ যি কণ্ডিশ্যন হৈছে আৰু তাইৰ কাৰণে মোৰ যি কণ্ডিশ্যন হৈছে সেয়া আপুনি বুজি নাপায় বুজি পাইছোঁ সেইটো কাৰণে আহিছোঁ এতিয়া মই কথাখিনি জানিবলৈ আহিছোঁ আচলতে হৈছিল কি কাৰণ চব মই বেলেগ মই নিউজৰ দ্বাৰাই শুনিছোঁ হয় কি নহয় মই নিজে গম পাবলৈ আহিছোঁ কি হৈছিল তোমাৰ নাম তৰাল নেকি আচ্ছা তোমাক সি কিবা জোৰ কৰিছিল নেকি কিবা সেইদিনাখন মই বহি আছিলোঁ কেণ্টিনত সি আহি পেলাই মোক কৈছে কি বোলে মই বোলে সি বোলে মোক ভাল পালোঁ মই একচেপ্ট কৰিব নোৱাৰোঁ বুলি কৈছোঁ তাৰপিছত সি কৈছে মই বোলে ছুইচাইড কৰিলোঁ সিটো কৈ আছে যে সি তুমি বাধ্য কৰাইছিলোঁ তাক ছুইচাইড কৰিবলৈ মই বাধ্য নাই কৰা সেইদিনাখন সি আহি পেলাই একদম লাগি আছে মোৰ পিছত ভৰিলৈকে পৰি গৈছে
মই আগত ছুইচাইড কৰিম বুলি কৈছিলোঁ, কিন্তু ইহঁতে তাইৰ লগত আৰু 3জনী ছোৱালী আছিলে। ইহঁতে মোৰ ওপৰত যেনেকৈ হাঁহিলে, মোক যি ষ্টাইলত ইনচাল্ট কৰিলে, সেইটো কাৰণে মই তেনেকুৱা এটা সেইবিলাক কৰিব লাগিছিল হা তোৰ কি বেলেগ ছোৱালী মই বদনাম হ'ব লগাইছে তোৰ কি বেলেগ তিনিজনী ছোৱালীয়ে অত্যাচাৰ কৰা বুলি কি তই মোৰ ভণ্টিৰ নাম ছুইচাইড বুকত লিখিবি? আৰু তই যদি ইমান ভালে পাৱ তই তাৰ জীৱনটো কথা তই এবাৰ কিয় নাভাবিলি? হা তাই দুখ হোৱাটো মই নিবিচাৰোঁ। মই ভবা নাছিলোঁ যে পৰিস্থিতি এনেকুৱা হ'ব বুলি। মই কাকোৱে অশান্তি দিব নিবিচাৰোঁ, কিন্তু ইমান ডাঙৰ এটা কেছ হৈ যাব বুলি মই নিজেও একো ভবা নাছিলোঁ। মই গম পোৱা নাছিলোঁ। তই ক'লে যে এইবিলাক কৰিব লাগিছিলে, পঢ়িব লাগিছিলি। এতিয়া চবৰ আগত বদনাম হৈছে মোৰ, বেলেগৰ কথা শুনিব লগা হৈছে বহিব ইয়াত। এইবিলাক কৰিবলৈ পাৰিছিলোঁ। মোৰ মাৰ সন্মান ক'ত থাকিল? এতিয়া যি হৈছে হৈছে। এতিয়া আপুনি কি ভাবে? এতিয়া যিবিলাক ৰেপুটেশ্যন মোৰ বেয়া হৈছে, তাইৰ বেয়া হৈছে, তাইৰ কাৰণে আপোনালোকৰ এই খাটিয়া ফেমিলিটোৰ কাৰণে এই ৰেপুটেশ্যনবিলাক আমি কেনেকৈ পাম আৰু ঘূৰাই? চাওক, ৰেপুটেশ্যন মোৰো বেয়া হৈছে, মোৰো নাম আছে, কিন্তু সি এনেকুৱা কৰিবলৈ মই ভবা নাছিলোঁ। কাৰণ এইটো বিষয়ত এনেকুৱা হয়ে। মই এইটো কোৱা নাই যে মোৰ ভাইটিৰ ভুল নাই। গতিকে এতিয়া ই বিচাৰিছে যে চবৰ আগতে কৈ দিয়ক যে ভুলটো তাৰে আছিল। ঠিক আছে, কালি মিডিয়া মাতো, যিহেতু মিডিয়াত ইমান হাল্লা চলি আছে, কালি মিডিয়া মাতো আৰু সি নিজে ক'ব লাগিব যে ভুল তাৰ হয়। আৰু ছুইচাইড বুকত যি মোৰ ভণ্টিৰ নাম লিখিছিলে সি নিজে ক'ব লাগিব যে এয়া তাৰ ষড়যন্ত্ৰ হয় আৰু ইয়াত মোৰ ভণ্টিৰ কোনো ভুল নাই, আৰু সি ক'ব লাগিব, তেতিয়াহে মই মান্তি হ'ম। ক'বিনে নাই তই? আচলতে এইবুলিয়ে ক'ম মিডিয়াক যে চিঠিখনত মই তেনেকৈ লিখিব নালাগিছিল। ভুলটো মোৰ আছিলে, তাইৰটো ভুল নাই। মই সাংবাদিকৰ কিন্তু মোৰ মৰম সঁচা হয়। মই তাইক সঁচাকৈ বহুত বেছি ভাল পাওঁ। ভাল পোৱা নুশুবি আৰু। মৰম সঁচা হয় কি হয় নাজানো। তই প্ৰপ'জ কৰিছে ঠিকেই আছে, কিন্তু ছোৱালীজনী ৰিজেক্ট কৰিব পাৰে, তাৰ নিজৰ কথা। সেইলৈ তেওঁ ছোৱালীটোক বদনাম কৰিবি নেকি? এতিয়া যি হৈছে নিশ্চয় ছোৱালীজনীক এতিয়া চৰি ক আৰু গোটেইখিনি ক হেৰি ক। চৰি তৰালি, মই সঁচাকৈ তোমাক বহুত বেছি ভাল পাওঁ, কিন্তু এনেকুৱা এটা ষ্টেপ লৈ মোৰ বহুত ডাঙৰ ভুল হ'ল। মই চিঠিখন তেনেকৈ লিখিবই নালাগিছিলে। মোক ক্ষমা কৰি দিয়া তুমি। তৰালি, যি হ'ল হ'ল, মই এতিয়া ৰিস্ক লৈছোঁ, তাৰ ফালৰ পৰা কোনো ডিষ্টাৰ্ব নাপায়। ঠিক আছে, তুমি তাক চৰি ক্ষমা কৰি দিয়া, আৰু মই আপোনাক হাজৰ কৰিছোঁ। মোৰ ভাইটি আৰু এনেকৈ ভুল নকৰে, ঠিক আছে। গতিকে যি হ'ল হ'ল, কাৰণ আপোনালোকৰ হেৰেছমেণ্ট হ'ব, পুলিচ কেছ হ'ব, কিয় আপোনালোকে দৌৰা দৌৰ কৰিব লাগিব, আমি দৌৰা দৌৰ কৰিব লাগিব, দুটা ঘৰতে বদনাম হ'ব। লগতে সেইখিনি কথা ভাবি পেলাই আপুনি যদি অলপমান ঠাণ্ডা হয়। নাই চাওক, মোৰ ভণ্টিৰ, সিটো ল'ৰা মানুহ ন, মোৰ ভণ্টি এজনী ছোৱালী মানুহ, বুজি পাইছোঁ। সেইটো তাইৰ কাৰণে পিছত ভৱিষ্যতে বিয়াৰ কথা আছে, আৰু এনেকৈ যদি তাইৰ ৰেপুটেশ্যনটো বেয়া হয়, কালি এজন ল'ৰাই বিয়া পাতিব আহিলে কেনেকৈ তাইক বিয়া পাতিব? তাইৰ বিয়া তাইক মই কেনেকৈ দিম? তাই আপুনি নিজে ভাবি চাওক কথাটো। কিন্তু যদি চাওক, যদি সি নিউজ চেনেলৰ আগত কৈ দিয়ে, তাৰ ভুল মানি লয়, তেতিয়াহ'লে মোৰ একো ক'ব লগা নাই। সেইটোৱে কৈছোঁ, সি মানিব এতিয়া ভুলটো। যি হ'ল হ'ল, হোৱাটো হৈয়ে গ'ল, সেইখিনিতো শুধৰাব নোৱাৰি। মোক ক্ষমা কৰি দিয়ক। গতিকে আজিৰ পৰা সাংবাদিকৰ আগত মই চাওক। চোৱা ভাইটি, নেক্সট টাইম যাতে কলেজত এই তাই বুলি নহয়, কোনো ছোৱালীকে যাতে তুমি এনেকুৱা টাইপ হেৰি নকৰা, আৰু কোনোবা ছোৱালী তোমাক যদি এক্সেপ্টো নকৰে, তুমি যাতে ছুইচাইড কৰাৰ এনেকুৱা প্লেনিং নবনোৱা। ঠিক আছে, আমি বহুত ক্ষমা প্ৰাৰ্থী। গতিকে এতিয়া যাওঁ ব'লা, মিডিয়া ৰখি আছে। তই কি কৰিবি? ঠিক আছে, নেক্সট টাইম পৰা যাতে এইবিলাক নকৰে। নাই, নেক্সট টাইম কেতিয়াও নকৰে, মই ৰিস্ক লৈছোঁ। এতিয়া মিডিয়া ৰখি আছে, ব'লক। ঠিক আছে বাৰু, ব'লক। ব'ল। অ'কে, লাভ ৰিজেকশ্যনৰ যিটো এপিছ'ড, সেইটো মই চালোঁ। এইটো ছেকেণ্ড ভাৰ্জন হয়, ইয়াৰ আগতে এটা ভাৰ্জন প্লে' কৰা হৈছে। ইয়াত নতুন চিন এড কৰা হৈছে। নতুন চিনটো উদীপ্ত আৰু তৰালীৰ উদীপ্তই যিটো প্ৰপ'জ মাৰে তৰালীক, আৰু তৰালীৰ বান্ধৱীকেইজনী থাকে। চ' সেইটো চিন বয়স হিচাপে, মানে উদীপ্তৰ যিটো বয়স আৰু তৰালীৰ যিটো বয়স, সেই হিচাপে যিটো এটা উৎসাহ বা এটা এনাৰ্জি থাকে, সেইটো তাতকৈ বুঢ়া বয়সে প্লে' কৰা হ'লে সিমান নাহিলে হয়। মই এক্টিঙলৈ যোৱা নাই, মই জাষ্ট কথাটো কৈছোঁ। চ' সেইটো এটা স্পেচিয়েল বস্তু, সেইকাৰণে মই সেই চিনটো ৰাখিলোঁ। সেইটো আৰু ইণ্টাৰেষ্টিং হ'ব পাৰে, তাৰ কাৰণে ফিলিংটো
আৰু অলপ অন্তৰৰ পৰা আহিব লাগিব তাৰমানে এতিয়া অলপ গৈছে আৰু বহুত ইম্প্ৰুভমেণ্টৰ স্ক'প আছে ছেকেণ্ড চিনটো আগৰবাৰ দীপাংকৰ আৰু জোনে কৰিছিলে মেইন জোনৰ ভাইটি উদীপ্ত দীপাংকৰৰ ভনীয়েক তৰালী সেই চিনটোত যিকেইটা ডাইলগ ডেলিভাৰী কাট টু কাট গৈছিলে তাৰ তুলনাত নতুন ভাৰ্জনটো বেয়া হৈছে আৰু এটা মেইন প্ৰব্লেম হৈছে যে এক্টৰবিলাকে ইমানে এলেহুৱা যে নিজৰ ৰিহাৰ্চেলবিলাক ষ্টাডি নকৰে এতিয়া বহুত মাথাত আইডিয়া আহে এইটো কৰিব লাগে সেইটো কৰিব লাগে কিন্তু নিজৰ এক্টিংটোৰ পৰা সকলো আৰম্ভ হয় সেইটোৱেই ইগন'ৰ কৰি পেলাই সেইটোৱেই আধাত এৰি পেলাই বাকী চব মাথা মাৰিব কোনো প্ৰয়োজন নাই চব এক্টৰকে কৈছোঁ অকল নিজৰ এক্টিংটোত ধ্যান দিয়া কাৰণ চবৰে প্ৰব্লেম আছে ঢেৰ প্ৰব্লেম আৰু সেইবিলাক ৰিহাৰ্চেলবিলাকৰ পৰা শিকাৰ এটা সাংঘাতিক চান্স আছে ৰিহাৰ্চেলৰ এটা মেইন উদ্দেশ্য সেইটো তো সেইটোত অকল ধ্যান দিয়া বাকী চব বাদ দিয়া চ' এইটোৰ পুৰণা যিটো ৰিহাৰ্চেল হৈছিলে মই এডিট কৰি পেলাই আপলোড দিছোঁ সেইটো ষ্টাডি কৰিব লাগিছিল সেইবিলাক ষ্টাডি কৰা নাই আৰু সেইটো পূৰা ধৰা পৰিছে চব পাৰফৰ্মেঞ্চ কামত যিটো কৰা যায় সেইটোৰ পৰাহে বুজা যায় কিমান এক্টৰে জানে বা নাজানে কথা কামলৈ কনভাৰ্ট নহ'লে কথা একো ভেলিউ নাই মই ক'ব পাৰোঁ যে মই অস্কাৰ জিকা চিনেমাতকৈও ভাল ডাইৰেকশ্যন দিওঁ কোনোবাই ক'ব পাৰে মই জুবিনতকৈ বেটাৰ গাওঁ কোনোবাই ক'ব পাৰে মই ৱৰ্ল্ডৰ বেষ্ট এক্টৰ হয় তো নেক্সট লজিকেলি প্ৰশ্ন উঠিব কৰি দেখুওৱা কৰি দেখালে এতিয়া মানুহে চালে তাৰ পিছতহে মানুহে সেইটো উপাধি দিব তেতিয়ালৈকে কোনো যোগ্য নহয় চ' ৰিজাল্ট তো ৰিজাল্টত চবে নিজৰ এক্টিঙত ধ্যান দিয়া বহুত অভাৱ আছে সেইবিলাকত ধ্যান দিয়া মই ৰিহাৰ্চেলবোৰ চব আপলোড কৰিছোঁ ক্লাছতো বাৰে বাৰে কৈছোঁ চবৰে ইণ্ডিভিজুৱেল লেভেলত মই কৈছোঁ কি কি প্ৰব্লেম আছে কি কি নাই আৰু যিবিলাকে পুৰণাবিলাককো কৈছোঁ তোমালোকৰ বহুত ভুল এতিয়াও আছে আৰু সেইবিলাক ধ্যান দিলেহে শুধৰিব নহ'লে একেবোৰ ভুল বাৰে বাৰে ৰিপিট হৈ থাকিব চ' সেইটো বেমাৰত নপৰিবা সেইটো টিপিকেল অসমীয়া বা ইয়াত লোকেল লেভেলত সেইটো প্ৰব্লেম ইয়াত কম্পিটিশ্যন নাই প্ৰফেশ্যনেল লেভেলত কামৰ কোৱালিটি বহুত এঘামীয়া একেধৰণৰ হয় চ' তাত এক্টৰ এজনে নিজৰ ডেভেলপমেণ্ট শিক্ষাটো আপগ্ৰেড হ'বই লাগিব চ' এইটো এটা খুব ভাল পটেনচিয়েল থকা স্ক্ৰিপ্ট হয় লাভ ৰিজেকশ্যন ইয়াত আগৰ ৰিহাৰ্চেলটো আৰু এইটো দুইটা ষ্টাডি কৰা আৰু মই খোজোঁ চবে স্ক্ৰিপ্ট লিখা এটলিষ্ট এটা জংঘলী ৰাফ ভাৰ্জন এটা সেইটো লিখাৰ পিছত মই স্ক্ৰিপ্ট লিখিলে ভাল নহ'লে এক্টৰবিলাকে নিশিকে মই স্ক্ৰিপ্ট লিখি দিম চ' বিৰাট সাৱধান Thank you.